নমস্কাৰ। 1928 চনৰ 28 ফেব্ৰুৱাৰী এই বিশেষ দিনটোতে ভাৰতৰ পদাৰ্থ বিজ্ঞানী চন্দ্ৰশেখৰ ভেংকট ৰমনৰ দ্বাৰা আৱিষ্কাৰ হৈছিল ৰমন প্ৰভাৱৰ। সমগ্ৰ বিশ্বতে আলোড়ন সৃষ্টি কৰি আৱিষ্কাৰ কৰা এই ৰমন প্ৰভাৱৰ প্ৰতি সন্মান জনাই 1987 চনৰ পৰা 28 ফেব্ৰুৱাৰী দিনটোক বিজ্ঞান দিৱস হিচাপে পালন কৰি অহা হৈছে। 1987 চনৰ পৰা ক্ৰমান্বয়ে 28 ফেব্ৰুৱাৰী দিনত ৰাষ্ট্ৰীয়ভাৱে আয়োজন কৰা এই বিজ্ঞান দিৱসত প্ৰতি বছৰে ভাৰতৰ ৰত্ন চন্দ্ৰশেখৰ ভেংকট ৰমনৰ স্মৃতি আমি সুঁৱৰিব বিচাৰোঁ আৰু এই মহান বিজ্ঞানীজনৰ আদৰ্শৰে অনুপ্ৰাণিত হ'ব বিচাৰোঁ। 1888 চনৰ 7 নৱেম্বৰত তামিলনাডুত জন্মগ্ৰহণ কৰিছিল চন্দ্ৰশেখৰ ভেংকট ৰমনে। তেখেতৰ দেউতাক আছিল ৰামনাথ চন্দ্ৰশেখৰ আৰু মাতৃ আছিল পাৰ্বতী। তেখেতৰ দেউতাকে প্ৰথমতে গণিতৰ শিক্ষক হিচাপে স্কুলত শিক্ষকতা কৰিছিল আৰু পিছৰ পৰ্যায়ত গণিত আৰু পদাৰ্থ বিজ্ঞানৰ অধ্যাপক হিচাপে নিয়োজিত হৈছিল। দেউতাকৰ পৰাই পদাৰ্থ বিজ্ঞানৰ আদি শিক্ষা লাভ কৰিছিল চন্দ্ৰশেখৰ ভেংকট ৰমনে। চন্দ্ৰশেখৰ ভেংকট ৰমন আছিল সৰুৰে পৰাই মেধাসম্পন্ন এগৰাকী ছাত্ৰ, যিজন ছাত্ৰই 3বাৰকৈ ডাবল প্ৰমোশ্যন পাই 12 বছৰ বয়সতে মেট্ৰিক পাছ কৰিছিল আৰু ইয়াৰ পিছৰ পৰ্যায়ত মাদ্ৰাজ প্ৰেছিডেন্সি কলেজৰ পৰা স্নাতক আৰু স্নাতকোত্তৰ ডিগ্ৰী পদাৰ্থ বিজ্ঞানত লাভ কৰিছিল। তেখেত মাদ্ৰাজ প্ৰেছিডেন্সি কলেজৰ পৰা গোল্ড মেডেলিষ্ট আছিল। ছাত্ৰ জীৱনতেই লেখা তেখেতৰ পোহৰ সম্বন্ধীয় তথ্য জাৰ্নেলত প্ৰকাশ পাইছিল, যিটো আছিল তেখেতৰ ছাত্ৰ জীৱনৰে বিজ্ঞানৰ প্ৰতি থকা ধাউতিৰ এক ইংগিত। ইয়াৰ পিছতে তেখেতে সৰ্বভাৰতীয় পৰ্যায়ত অনুষ্ঠিত এটা বৃত্তীয় বিভাগৰ পৰীক্ষাত প্ৰথম স্থান লাভ কৰিছিল আৰু এটা উচ্চ পদস্থ ডেপুটি একাউণ্টেণ্ট হিচাপে কলিকতাত তেখেতৰ কৰ্মজীৱন আৰম্ভ কৰিছিল। তেখেতে কৰ্মজীৱন আৰম্ভ কৰোঁতে লোকসুন্দৰী নামৰ এগৰাকী মহিলাৰ লগত বিবাহপাশত আবদ্ধ হৈছিল। কৰ্মজীৱনৰ মাজতে তেখেতৰ মনটো কিন্তু বিজ্ঞানলৈ গৈ আছিল। সেয়েহে কলিকতাত সেই সময়ত গঢ় লৈ উঠা ইণ্ডিয়ান এছ'চিয়েশ্যন ফৰ দ্য কাল্টিভেশ্যন অফ ছায়েন্স নামৰ অনুষ্ঠানটোত তেখেতে বিজ্ঞান সম্পৰ্কীয় চিন্তা চৰ্চা গৱেষণাবিলাক কৰিবলৈ কামৰ মাজতে সময় উলিয়াই সেই অনুষ্ঠানটোলৈ গৈছিল আৰু এনেধৰণে হয়তো তেখেতৰ বিজ্ঞানৰ মনটোক বিজ্ঞানৰ প্ৰতি থকা গৱেষণা বা বিজ্ঞানৰ প্ৰতি থকা ধাউতিৰ প্ৰতি বেছিকৈ দিব পৰা নাছিল। সেয়েহে তেখেতে সেই এটা উচ্চ পদস্থ বিষয়াত নিয়োজিত হৈও সেই চাকৰি বাদ দিছিল আৰু ইয়াৰ পিছত তেখেতে কলিকতা বিশ্ববিদ্যালয়ত প্ৰাধ্যাপক হিচাপে যোগদান কৰিছিল আৰু পদাৰ্থ বিজ্ঞানৰ তেখেতে গৱেষণা কৰিবলৈ তাতে সুযোগ লাভ কৰিছিল। সেই সময়তে তেখেতে পোহৰ আৰু শব্দ সম্পৰ্কীয় বহুকেইখন মূল্যৱান কিতাপ তেখেতৰ দ্বাৰা ৰচনা হৈছিল, যিখিনিৰ দ্বাৰা পোহৰ আৰু শব্দ সম্বন্ধীয় প্ৰায়খিনি তথ্য আমি পাব পাৰোঁ। ৰমন প্ৰভাৱৰ আৱিষ্কাৰ কেনেকৈ হৈছিল সেইটো এটা খুবেই ইণ্টাৰেষ্টিং ঘটনা আৰু ইয়াৰ বাবে ৰমন চন্দ্ৰশেখৰ ভেংকট ৰমনে এবাৰ ইংলেণ্ডলৈ যাত্ৰা আৰম্ভ কৰিছিল এনেধৰণৰ বিজ্ঞান সম্পৰ্কীয় গৱেষণাক লৈ। যাত্ৰাৰ কালছোৱাত তেখেতে দেখা পাইছিল মহাসাগৰৰ পানীবিলাক নীলা আৰু তেখেতৰ মাজত তেতিয়াই সৃষ্টি হৈছিল সেই অনিসন্ধিৎসু মনটোৰ, অৰ্থাৎ তেখেতে জানিব বিচাৰিছিল কিয়নো সাগৰৰ পানী নীলা আৰু তাতেই তেখেতে সেই ৰহস্য ভেদ কৰি পোহৰৰ বিক্ষেপণ সম্পৰ্কীয় স্কেটাৰিঙৰ যিটো ধৰ্ম সেই ধৰ্মক তেখেতে বিশ্বব্যাপী জনাইছিল আৰু তেখেতৰ যি ৰমন প্ৰভাৱ বিশ্বব্যাপী সমাদৰ লাভ কৰিছিল আৰু সেই দিনটো আছিল 1928 চনৰ 28 ফেব্ৰুৱাৰী আৰু সেই ৰহস্য ভেদ কৰাৰ পিছত মানুহে জানিব পাৰিছিল কিয়নো সাগৰৰ পানীখিনি নীলা। পোহৰে তৰংগ আৰু কণা দুয়োটা ধৰ্মই দেখুৱায়। বিজ্ঞানীসকলে এতিয়াও জানিব পৰা নাই আচলতে কোনটো ধৰ্ম প্ৰকৃততে সত্য, কিন্তু ক'বলৈ গ'লে দুয়োটাই ধৰ্মৰ পোহৰৰ ক্ষেত্ৰত প্ৰযোজ্য। পোহৰে দুয়োটাই আচৰণ দেখুৱায়। এই পোহৰত সোমাই থকা 7 ৰঙৰ যি পোহৰ
বা 7 ৰঙৰ যি বৰ্ণালীৰ সৃষ্টি হয় তাৰে নীলাভাগটোৰ দ্বাৰা বিক্ষেপণ ঘটি সাগৰৰ পানী নীলা দেখা যায়। আৰু এই সম্পৰ্কে পাঠ্যপুথিবিলাকত খুব সুন্দৰকৈ দিয়া গৈছে আৰু এই বিষয়ে হয়তো সকলোৱে ইতিমধ্যে জানে। কিন্তু সেই সময়ত আছিল ই এক ৰহস্যৰ কাৰণ। আৰু এই প্ৰভাৱকে বিশ্বব্যাপী চিনাকি কৰি চন্দ্ৰশেখৰ ভেংকট ৰমন হৈছিল বিশ্বব্যাপী আলোড়ন সৃষ্টি কৰা এজন পদাৰ্থ বিজ্ঞানী। এই মহান বৈজ্ঞানিকজনে তেখেতৰ এই আৱিষ্কাৰৰ কাৰণে 1930 চনত লাভ কৰিছিল নোবেল পুৰস্কাৰ। আৰু পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰত লাভ কৰা এই নোবেল পুৰস্কাৰ আছিল লাভ কৰা চন্দ্ৰশেখৰ ভেংকট ৰমন আছিল দ্বিতীয়জন ভাৰতীয়। প্ৰথমজন আছিল ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু দ্বিতীয়জন হ'ল চন্দ্ৰশেখৰ ভেংকট ৰমন। কিন্তু বিজ্ঞানৰ ফালৰ পৰা পদাৰ্থ বিজ্ঞানৰ পৰা তেখেতে হৈছে প্ৰথমজন নোবেল বঁটা লাভ কৰা ভাৰতীয়। ইয়াৰ পিছতো তেখেতে তেখেতৰ গৱেষণা তেখেতৰ বিজ্ঞানৰ মনটোক আগুৱাই নি যিবিলাক ফলাফল মানৱ জাতিৰ বাবে জনসমাজত প্ৰচাৰিত কৰিছিল কেইবাটাও তেখেতে তাৰ বাবে এৱাৰ্ড লাভ কৰিছিল। তেখেতে ফেলো অফ ব্ৰিটিছ ছ'চাইটি, লেনিন পিছ এৱাৰ্ড, ইয়াৰ উপৰিও তেখেতে বেচেলৰ নাইটিংগেল অফ বেচেলৰ আদি কেইবাটাও ডাঙৰ ডাঙৰ সন্মান লাভ কৰিছিল। এই মহান বৈজ্ঞানিকজনে 1954 চনত ভাৰত ৰত্ন উপাধিৰে বিভূষিত কৰা গৈছিল। আৰু এনে মহান বৈজ্ঞানিকসকলৰ আদৰ্শবিলাকে আমাক সদায় অনুপ্ৰাণিত কৰি আহে। আমিও এনে মহান মনীষীসকলৰ জীৱন অধ্যয়ন কৰিলে তেখেতসকলৰ পৰা অনুপ্ৰেৰণা পাওঁ। ধন্যবাদ।